সমাগত লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত প্ৰতিটো শাসক বিৰোধী ৰাজনৈতিক দল ব্যস্ত ৰাজনৈতিক সমীকৰণত আৰু তাৰ সমান্তৰলভাৱে অব্যাহত আছে আমাৰ বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা আশা কৰোঁ আপুনিও নিশ্চয় চাই আছে এই আমাৰ বিশেষ অনুষ্ঠান আৰু আহি আহি আজি আমি উপস্থিত হৈছোঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ দহটা বিধানসভা সমষ্টিৰ অন্যতম এটা বিধানসভা সমষ্টি তিনিচুকীয়া বিধানসভা সমষ্টিত আৰু তিনিচুকীয়া বিধানসভা সমষ্টিৰ তিনিচুকীয়া চহৰৰ মাজভাগত এই মুহূৰ্তত আমি উপস্থিত আছো আৰু আজি আমি এই অনুষ্ঠানটোৰ জৰিয়তে অৰ্থাৎ আমাৰ এই বিশেষ অনুষ্ঠান তমতমত ঘূৰি ৰাজনীতি থকাৰ জৰিয়তে আমি তিনিচুকীয়াবাসীৰ মতামত ল'ম তিনিচুকীয়াবাসীয়ে কি বিচাৰে বিজেপিৰ দখলত থকা এই তিনিচুকীয়া বিধানসভা সমষ্টিৰ ৰাইজে এইবাৰ পৰিৱৰ্তন বিচাৰে নেকি ডিব্ৰুগড় লোকসভা সমষ্টিৰ যিকেইগৰাকী প্ৰাৰ্থী আছে সেই প্ৰাৰ্থী কেইগৰাকীৰ ভিতৰত কাক বেছিকৈ পচন্দ কৰে তিনিচুকীয়াবাসীয়ে সবিস্তাৰে আজি আমি এই অনুষ্ঠানটোৰ মাজেৰে তিনিচুকীয়াবাসীৰ মনৰ খবৰ লবলৈ চেষ্টা কৰিম গতিকে আহক পলম নকৰি আমি আগবাড় আবার এই অনুষ্ঠানটার মাজুল তিনিচুকীয়া বিধানসভা সমষ্টিৰ তিনিচুকীয়া চহৰৰ মাজভাগত আৰু তিনিচুকীয়া চহৰৰ মাজভাগত এই মুহূৰ্তত এখন বিশেষ বজাৰ দেখিছো আৰু সেই বজাৰখনত বিভিন্ন মহিলা আছে বহুকেইগৰাকী মহিলা আছে আমি তেওঁলোকৰো মতামত ল'ম কাৰণ এই মুহূৰ্তত আমি সাধাৰণ যি ৰাইজ আছে সাধাৰণ লোকৰ আমি মতামত সংগ্ৰহ কৰিছো আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে সৰ্বসাধাৰণ লোক সেই সৰ্বসাধাৰণ লোকসকলে আচলতে কি কয় লোকসভা নিৰ্বাচনৰ এই যি নিৰ্বাচনৰ বা বতৰা এই নিৰ্বাচনৰ বা বতৰা উপলক্ষে সাধাৰণ লোকসকলে কি কয় বা মহিলাসকলে কি কয় সাধাৰণ ভোটাৰসকলে কি কয় কিহৰ যিহেতু নিৰ্বাচন আহি আছে সমানে সমানে বিহু বিহুৰ কথা আমি নুসুধো যিহেতু অসমীয়াৰ মনে প্ৰাণে বিহু আছে ইলেকশ্যন এইবাৰ কি হব কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে ডিব্ৰুগড় লোকসভা সমষ্টি বিভিন্ন মহিলা আছে তেওঁলোকৰ ওচৰলৈ যাম বাইদেউ অকণমান বিহুৰ যিহেতু অসমীয়াৰ বিহু কিন্তু তাৰ সমান্তৰালভাৱে ইলেকশ্যনো আহি আছে ডিব্ৰুগড় লোকসভাত এইবাৰ কি হ'ব কি হ'ব এতিয়া ৰাইজে ৰাইজৰ ওপৰত নিৰ্ভৰ কৰে ৰাইজে যিটো সিদ্ধান্ত ল'ব কোনজন প্ৰাৰ্থী মানে তেওঁলোকৰ কাৰণে যোগ্য আৰু অসমখন যদি উন্নয়ন কৰিব বিচাৰে সেইটো কাৰণে কি হয় মানে কি এতিয়া চবে হেৰি কৰিব লাগিব মানে কোনজনক দিব আৰু বিধায়ক সঞ্জয় কিষাণ এগৰাকী মন্ত্ৰী শ্ৰম মন্ত্ৰী তেওঁৰ কাৰ্যকালত তিনিচুকীয়া বিধানসভা সমষ্টিত কেনেকুৱা উন্নয়ন দেখিছে উন্নয়ন বুলি কবলৈ উন্নয়নটো কিমান কি হৈছে মানে কি ৰাইজেতো দেখি আছে মইনো আপুনি মই উন্নয়ন বুলি কবলৈ উন্নয়নটো অলপ চলপ হৈছে নহয় নাই হোৱা বুলি ক'লে মিছা নহয় মানে হৈছে সঁচাকৈ হৈছে বিজেপি চৰকাৰত উন্নয়ন নাই হোৱা বুলি কোনো কথা নাই হৈছে কিন্তু এই যে মানে কাটো যে কাটো বলবৎ কৰিব লৈছে যে সেইটো কিন্তু সুবিধাজনক নাই পোৱা সেইটোৱে মানে গোটেইখিনি মানে যদি প্লাছ পইণ্ট আছিলে হাণ্ড্ৰেড পাৰ্চেণ্টেই প্লাছ পইণ্ট আছিলে বুলি ভাবিছিলোঁ কৰিছিলে উন্নয়ন সঁচাকৈ ৰাস্তা পদূলি বহুত উন্নয়ন হৈছিলে মানি লৈছোঁ হয় আমিও দেখিছোঁ আমিও বোকাত আহিছিলোঁ এতিয়া আমাৰ আমাৰ ৰাস্তা ব্লক এটা পৰিলে হয় বহুত উন্নয়ন কিন্তু এই কাটোৱে মানে চব বৰবাদ কৰি দিলে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি বিভিন্ন প্ৰান্তত ঘূৰিছোঁ আমি বিভিন্ন সমষ্টিত ঘূৰিছো সেই সমষ্টিসমূহৰ ভিতৰত তিনিচুকীয়া বিধানসভা সমষ্টিৰ এই মহিলাগৰাকীয়ে কাৰ প্ৰসংগ উত্থাপন কৰিছে যে কাৰ যি জুই কোৰা সেই জুই কোৰাই আচলতে তেওঁলোকৰ যি প্লাছ পইণ্ট আছিল শাসকীয় পক্ষৰ যি প্লাছ পইণ্ট আছিল সেই প্লাছ পইণ্ট মাইন আচলৈ ৰূপান্তৰ কৰিছে বুলি মহিলাগৰাকীয়ে মন্তব্য কৰিছে খুবেই সুন্দৰ মন্তব্য কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে বাইদেউ অকণমান ক'ত ঘূৰা আপোনাৰ ইলেকশ্যন আহি আছে এইবাৰ ডিব্ৰুগড় লোকসভাত কি হ'ব বুলি ভাবোঁ এইবাৰ কি হ'ব আৰু যি হৈ আছে সেইটোৱে হ'ব পাৰে তথাপিতো এইবাৰ লুইনজ্যোতি অলপ চাপৰ্ট কৰিছোঁ কিয় চাপৰ্ট কৰিছে লুইনী মানে এতিয়া চাওক সকলো বস্তুবোৰ বিজেপি চৰকাৰ অহাৰ পৰা সকলোবোৰ বস্তুৰ দাম বঢ়াই দিছে অলৰেডি আমি আমি ইমান দুখীয়া ঘৰৰ পৰা বিলং কৰিছোঁ যাতে আমি অলপ পইচা লৈ মেলি অলপ হেৰি পুঁজি পাতি লৈ মেলি বিহু বজাৰখন কৰিছোঁ কিন্তু বিজেপি চৰকাৰ অহাৰ পৰা ইমানেই দাম বাঢ়িছে যে আমি নাৰিকল এটাক যোনটো ত্ৰিছ টকাত কিনিবলগীয়া হয় সেইটো চল্লিছ পঞ্চাছ ষাঠি টকা হৈ যায়গৈ চাউলৰ দাম বাঢ়িছে আৰু তাতে আপোনাৰ চেনীৰ দাম বাঢ়িছে সকলোবোৰ দাম বাঢ়ি গৈছে সেইটো কাৰণে ভাবিছোঁ এইবাৰ যদি লুনজ্যোতি আহে তেতিয়াহ'লে লুনজ্যোতিয়ে কিজান আমাক অলপ সকাহ দিয়ে

বিভিন্ন লোক আছে আমি তেওঁলোকৰ মাজলৈ যাম এইসকল মহিলা আছিল তেওঁলোক বিভিন্ন প্ৰান্তৰ পৰা আহিছে তেওঁলোকেই বজাৰখনত তেওঁলোক ব্যস্ত হৈ পৰিছে তেওঁলোকৰ মতামত ল'লোঁ আহক এইবাৰ আমি আন এঠাইলৈ যাওঁ তেওঁলোকৰ মতামত সংগ্ৰহ কৰোঁ আৰু বিভিন্ন লোক আছে আমি সেই লোকসকলৰ মতামত মাজভাগত আছোঁ তেওঁলোকে কি কয় তেওঁলোকৰ লোক আছে আমি তেওঁলোকৰ মাজলৈ যাম দাদা অকণমান দাদা কি খবৰ ভালে আছোঁ মোৰ ঘৰ বৰ্তমান আহি আছে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত কি হ'ব বুলি ভাবিম পৰিৱৰ্তন হ'ব যেনে মানে আৰু মানে হেৰিটো চৰকাৰটো বদলি কৰিব লাগে কথা সেইটোৱে এটা চিধা চিধি কথা ইয়াত ইয়াত চৰকাৰখন বদলি হ'ব লাগে নতুন চৰকাৰ আহিব লাগে কাৰণ এখন চৰকাৰে পাঁচ বছৰত কি কৰে সেইটোকে ৰাইজে চাই থাকেতো পাঁচ বছৰ হ'ল দহ বছৰ হৈ গ'ল এতিয়া গতিকে আকৌ নতুন চৰকাৰ এখন আহক

মোৰ তিনি আহি আছে এইবাৰ কি হ'ব ডিব্ৰুগড় লোকসভা সমষ্টি ডিব্ৰুগড় লোকসভা সমষ্টিতো সৰ্বানন্দ সোণোৱালে বেছি জনপ্ৰিয় গগৈ যদিও আমাৰ প্ৰাক্তন ছাত্ৰ নেতা তথাপিতো তেখেতৰ জনপ্ৰিয়তা আছে যদিও সাধাৰণ ৰাইজৰ মাজত যিটো সৰ্বসাধাৰণ ৰাইজৰ মাজত তেখেতক বহুত কম মানুহে জানে কিন্তু আমাৰ যিটো ছাত্ৰ সংগঠনৰ ভিতৰত বা জ্ঞাত মানুহবোৰে তেখেতৰ সপক্ষে যাব যদিও কিন্তু গ্ৰাছ লেভেলৰ যিখিনি মানুহ সেইখিনি সৰ্বানন্দ সোণোৱালে সৰ্বানন্দ সোণোৱালৰ জনপ্ৰিয়তাক লৈ তেওঁ মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালৰ জনপ্ৰিয়তা গতিকে সৰ্বানন্দ সোণোৱালেই জয়ী হব বুলি তেওঁ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আমি ইটো পাৰলৈ যাম ৰাষ্ট্ৰৰ ইটো পাৰলৈ বিভিন্ন লোক আছে আমি তেওঁলোকৰ মতামত লবলৈ চেষ্টা কৰিম দাদা ভালে আছে কি হব এইবাৰ কিবা এটা হব ইলে হব এতিয়া ভালকে কব নোৱাৰি তথাপিতো ৰাইজৰ মাজত যিটো দেখিছে তাক লৈ কি কব অ বিজেপি আহিব বুলি তেনেকে আইডিয়া আছে এতিয়া বিজেপি আহিব লাগে বিজেপি আহিব লাগে তেওঁ গৈছে বিজেপি আহিব লাগে একেবাৰে সাধাৰণ লোক কেইগৰাকীমানক মই দেখিছোঁ এই মুহূৰ্তত একেবাৰে সৰ্বসাধাৰণ লোক তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম তেওঁলোকে কি কয় এগৰাকী সাজষ্ঠ ব্যক্তি আছে ক'ত ঘৰ আপোনাৰ ভালে আছে কাঠ ঠিকে আছে আপোনাক ইলেকশ্যনৰ কথা সুধিম ইলেকশ্যন আহিছে নহয় আপুনি ভোট দিব কি হ'ব বুলি ভাবিছে এইবাৰ মানে বিজেপি চৰকাৰ হৈ আছে বিজেপিয়ে কিবা কিবি আপুনি পাইছে নাইছে নাই সা সুবিধাবিলাক পাইছে চৰকাৰৰ পৰা গতিকে তেওঁ বিজেপিকে মনে প্ৰাণে ভাল পায় তেওঁ বিজেপি চৰকাৰে হোৱাটো বিচাৰিছে আন এগৰাকী লোক আছে আমি তেওঁৰ ওচৰলৈ আহিম ক'ত ঘৰ আপোনাৰ গুইজান গুইজানত এইবাৰ কি হ'ব ইলেকশ্যনত বিভিন্ন লোকৰ সৈতে বিধানসভা সমষ্টিৰ তিনিচুকীয়া চহৰৰ বিভিন্ন লোকৰ সৈতে আমি মতামত তেওঁলোকৰ গ্ৰহণ কৰিছো তেওঁলোকৰ সৈতে কথা পাতিছো তেওঁলোকে কি বিচাৰে তেওঁলোকে এইবাৰৰ নিৰ্বাচনত তেওঁলোকে পৰিৱৰ্তন বিচাৰে নে কি বিচাৰে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিছো দাদা অকণমান কথা পাতিম ক'ত ঘৰ আপোনাৰ ইলেকশ্যন আহি আছে এবাৰ কি হ'ব ডিব্ৰুগড় লোকসভা ইলেকশ্যন কি হ'ব মানে বিজেপিয়ে জিকিব বিজেপি কিয় জিকিব লাগে বিজেপি মানে ইমান ভাল ভাল কাম কৰি আছে সেইকাৰণে যোনে কাম কৰিব সিয়েই জিকিব কাম কৰা দেখিছে যাৰ বাবে তেওঁ কৈছে যে বিজেপিয়ে জিকিব আমি দেখুৱাইছো এইখনেই হৈছে তিনিচুকীয়া চহৰ তিনিচুকীয়া চহৰৰ যিহেতু মাজত আমি উপস্থিত আছো আৰু তিনিচুকীয়া চহৰৰ এই লোকসকলৰ মতামত আমি ল'বলৈ চেষ্টা কৰিছো এইবাৰ আহক আমি আন এটা প্ৰান্তলৈ যাওঁ তিনিচুকীয়া চহৰৰে আন এটা প্ৰান্তত আমি তেওঁলোকৰ যিসকল লোক আছে সেই লোকসকলৰ মতামত লওঁ আহক

बीजेपी का जो कैंडिडेट है वो सच बोलता है हाँ बोलता है क्योंकि बहुत सारा पहले से और अभी अभी में तो बहुत सारा ये है ना बहुत सारा अभी तो मिडिल क्लास गरीब जो भी मतलब खासकर कर लड़की लोग बहुत एडुकेशन नहीं है लड़की लोग पहले तो नहीं होता था इतना अभी तो बहुत ज्यादा ही है धन्यवाद তিনিচুকীয়া বিধানসভা সমষ্টিৰ বিভিন্নজনৰ আমি মতামত ললোঁ তেওঁলোকে কি বিচাৰে তেওঁলোকে এইবাৰ কি কয় এই যি নিৰ্বাচন এই নিৰ্বাচনত তেওঁলোকে কেনে প্ৰাৰ্থে আশা কৰে বা কেনে প্ৰাৰ্থী বিচাৰে তেওঁলোকে মুকলিকৈ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানৰ সন্মুখত অন কেমেৰাত তেওঁলোকে ক'লে আহক এইবাৰ আমি আন এটা সমষ্টিলৈ যাওঁ আৰু সেই সমষ্টিটোৰ ৰাইজৰ মতামত লওঁ গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাই থান স্টিল নিজের কোনো এক ভোজ নাই অন্তৰ্গত এটা অন্যতম বিধানসভা সমষ্টি টিংখাং আৰু টিংখাঙত এই মুহূৰ্তত আমি আহি উপস্থিত হৈছো টিংখাং বিধানসভা সমষ্টিৰ ৰাইজে কি কয় সমাগত লোকসভা নিৰ্বাচন আৰু এই লোকসভা নিৰ্বাচনৰ উপলক্ষে টিংখাং যি বিধানসভা সমষ্টি আছে সেই টিংখাং বিধানসভা সমষ্টিৰ ৰাইজে কেনে প্ৰাৰ্থী বিচাৰে বা কেনে প্ৰাৰ্থী তেওঁলোকে আশা কৰে আমি সবিস্তাৰে তেওঁলোকৰ মতামত গ্ৰহণ কৰিম এই অনুষ্ঠানৰ মাজেৰে গতিকে আহক পলম নকৰি আমি টিংখাংবাসীৰ মাজলৈ যাওঁ টিংখাং বিধানসভা সমষ্টিৰ টিংখাং যি চহৰ এলেকা আছে সেই এলেকাৰ একেবাৰে মাজত আছো বিভিন্ন লোকক আমি দেখিছো বিভিন্ন লোক ওলাই আহিছে ইতিমধ্যে যিহেতু বজাৰ বহিছে আজিৰ দিনটোত বজাৰ দেখিবলৈ পোৱা গৈছে টিংখাং এই চহৰৰ এলেকাৰ মাজভাগত বৃহৎ এখন বজাৰ দেখিবলৈ পোৱা গৈছে গতিকে বিভিন্ন লোক ওলাই অহাটো স্বাভাৱিক গতিকে তেওঁলোকৰ আমি বতামত ল'বলৈ চেষ্টা কৰিম বিভিন্ন লোক আছে প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো কি খবৰ ভালে ক'ত ঘূৰা

এতিয়াটো এইটো সঠিকতে ক'ব নোৱাৰি এইটোতো কোৱা কথা নহয় ইলেকশ্যনৰ আগত কৈ দিলেতো বহুত ডাঙৰ কথা কথা হ'ব বহুত ডাঙৰ তেওঁক ক'ব বিচৰা নাই বহুত ডাঙৰ কথা হৈ যাব যদি ইলেকশ্যনৰ আগত কোৱা হয় আন বহুলোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম বাইদেউ দাদা অকণমান ক'ত ঘৰ আপোনাৰ ওচৰতে এইবাৰ ইলেকশ্যন আহি আছে কি হ'ব বুলি ভাবে এইটো গম পাম দুৰ্নীতিয়ে ভৰি আছে সেইকাৰণে ভাবিছো নিজৰ বিবেকে ভোট দিব লাগে তেওঁলোকে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে বিবেক ভোট দিয়ক সকলোকে বিবেক ভোট দিবলৈ আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আৰু বহুলোক আছে বহুলোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম যিহেতু আমি টিংখং সমষ্টিত আছো টিংখং সমষ্টিৰ ৰাইজে কি কয় ক'ত ঘৰ দাদা ঘৰটো বৰ্তমান এইবাৰ ইলেকশ্যন আহি আছে কিয় হ'ব বুলি ভাবে বিজেপি জিকিব লাগে কিয় জিকিব লাগে খুড়া আছে অকণমান হাঁহ কিমান ছশ বজাৰলৈ আহি আছে বিহু লাগিছে নাই বিহু কাইলৈ আৰু কাইলৈ এতিয়া হ'ল ইলেকশ্যন আহি আছে ভোট দিয়ে নাই আপুনি ভোটটো আজি দি দি ইমান বছৰ দিয়ে কিবা পাইছে নাই ভোট যে দি আছে কিবা পাইছে নাই আপুনি সা সুবিধা চৰকাৰকে হেৰি এই বিজেপি চৰকাৰ দিনতে ইয়াৰ আলি পদূলিকেইটা ভাল হৈছে অলপ আৰু তাৰ বাহিৰে তাৰ বাহিৰে ইভাগে উন্নতি দেখা নাই ৰাস্তা ৰাস্তা পদূলিকেইটাই যথেষ্ট জানো নহয় সেইটো যথেষ্ট হ'ব নোৱাৰে কিন্তু মানুহ হিচাপে মানে যিখিনি সুবিধা পাব লাগে সেইখিনি নাই পোৱা অতিকৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে তেওঁ বজাৰলৈ আহিছে কিন্তু তেওঁ মন্তব্য কৰিছে ৰাস্তা পদূলি উন্নত হৈছে কিন্তু ৰাস্তা পদূলি আমাৰ বাবে যথেষ্ট নহয় তেওঁ তেনেদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে আন বহুলোক আছে দুয়োটা কাষে যদি আপুনি চাই ইয়াৰ আমাৰ স্থানীয় সাংবাদিকগৰাকী আছে মই তেওঁক অকণমান বিচাৰিম স্থানীয় সাংবাদিকগৰাকী আছে ঋষেশ্বৰ বৰুৱা আমাৰ সৈতে আছে এইগৰাকী হৈছে আমাৰ স্থানীয় সাংবাদিক ঋষেশ্বৰ বৰুৱা মই এটা কথা জানিব বিচাৰিম আমি যিহেতু টিংখাং বিধানসভা সমষ্টিত এই মুহূৰ্তত আছোঁ ইয়াত দুইটা চাইড যদি আমি চাওঁ দুয়োফালে ৰাস্তাটোৰ ইপাৰে আৰু সিপাৰে দুটাকৈ বিধানসভা সমষ্টিৰ অন্তৰ্গতত বা দুটাকৈ বিধানসভা সমষ্টিৰ আণ্ডাৰত পৰে ইয়াৰ কথাটো কি মানে এফালে যদি আপুনি মৰাণ কয় বা এফালে যদি আন এটা সমষ্টি আচলতে কি মানে ৰাস্তাটোৰ ইপাৰ সিপাৰ এইফালে হৈছে মোৰ সোঁফালে হৈছে মানে এইটো যোৰহাট লোকসভা সমষ্টি আৰু মোৰ বাওঁফালে হৈছে ডিব্ৰুগড় লোকসভা সমষ্টি আৰু যদি বিধানসভাৰ কথা কওঁ এইটো মাহমৰা পৰে আৰু এইটো আগতে মৰাণ সমষ্টি আছিলে কিন্তু বৰ্তমান টিংখাং সমষ্টিৰ আণ্ডাৰত আছে এইটো আমি মানে টিংখাং সমষ্টিৰ ৰাইজৰ মতামত ল'বলৈ হ'লে এই চাইডে ল'বলৈ ল'ব লাগিব হয় নিশ্চয়কৈ আচৰিত কথা যি কি নহওক ইলেকশ্যন আহি আছে এইবাৰ কি হ'ব বুলি ভাবিছে টিংখাঙৰ বতাহজাক কেনেকুৱা দেখিছে টিংখাঙৰ যদি প্ৰচাৰৰ দিশটোলৈ চাওঁ লুৰিণজ্যোতি গগৈ অথবা সৰ্বানন্দ সোণোৱাল দুয়োগৰাকী প্ৰাৰ্থীয়ে বৃহৎভাৱে প্ৰচাৰ কাৰ্য চলাইছে আনহাতে মনোজ ধানৰ পিছ পৰি থকা নাই আৰু যদি উন্নয়নৰ কথা কওঁ হয় কংগ্ৰেছৰ তুলনাত কিন্তু বিজেপিৰ যথেষ্ট ৰাস্তা পদূলিব ভাল হৈছে কিন্তু এতিয়াও কিছুমান আঁচনিৰ কথা যদি কোৱা হয় এতিয়াও বহুলোকে আঁচনি পাবলৈ বাকী আছে সেয়ে সকলোৱে সমানে আঁচনি পাইছে বুলি মই ক'ব নিবিচাৰোঁ কাৰণ মই নিজে দেখিছোঁ যে বহুতে এতিয়াও আঁচনি পাবলৈ বাকী আছে মানুহে আচলতে কেনেকৈ ধৰণে বিচাৰ বিবেচনা কৰে সেইটো পৰৱৰ্তী সময়লৈ গম পোৱা যাব কিন্তু এটা কথা লক্ষণীয় যে লুইনজ্যোতি গগৈ সপক্ষে যদি কোনোবাই বিচাৰিছোঁ ভোটদান কৰিব কিন্তু ওলাই অহা নাই কিজানি আঁচনি আঁচনি নাইকিয়া হৈ যায় বা কিজানি বঞ্চিত কৰে ভৱিষ্যতে এনেকুৱা কিছুমান ভোটাৰো আছে নথকা নহয় গতিকে স্পষ্ট এতিয়াও হোৱা নাই যদিও বিজেপিয়ে দাবী কৰি আছে যে কেইবালাখ ভোটৰ বিভাগত বিজয়ী হ'ব কিন্তু তেনেকুৱা ধৰণৰ এতিয়াও আমাৰ মতে স্পষ্ট ছবিখন স্পষ্ট হৈছে সন্দেহ আছে সন্দেহ আছে হয় সন্দেহ আছে আমি আমাৰ স্থানীয় সাংবাদিক এগৰাকী ঋষেশ্বৰ বৰুৱা তেওঁ মন্তব্য কৰিছে এইবাৰ সন্দেহ আছে আহক আমি পুনৰবাৰ আমি ৰাইজৰ মাজলৈ যাওঁ ৰাইজে কি কৰিম পদপথত বিভিন্ন লোক আছে পদপথেৰে বিভিন্ন লোক অহা যোৱা কৰি আছে আমি তেওঁলোকৰ মতামত ল'ম তেওঁলোকে কি কয় তেওঁলোকে এইবাৰৰ এই যি নিৰ্বাচন এই নিৰ্বাচনত তেওঁলোকে কাক বিচাৰে কেনে প্ৰাৰ্থী তেওঁলোকে আশা কৰে আমি পদপথত থকা লোকসকলৰ সৈতে কথা পাতিম পদপথত থকা যিসকল লোকে অহা যোৱা কৰি আছে তেওঁলোকৰ মনৰ কথা এইবাৰ আমি ল'বলৈ চেষ্টা কৰিম বাইদেউ অকণমান ক'ত ঘৰ আপোনাৰ ঘৰৰ পৰা আহিলো বজাৰ কৰিবলৈ কি বজাৰ কৰিলে কাপোৰ বজাৰ বেগ স্কুলৰ লৰা ইলেকশ্যন আহি আছে এইবাৰ কি হব বুলি ভাবিছে এইবাৰ আচলতে ভোটাৰ ৰাইজে কি কৰে এ ৰাইজে যাকে দিয়ে তেওঁ জিকিব আৰু এনেই ৰাইজে কাৰ ফালে বেছিকে হাতখন আগবঢ়াব যেন লাগিছে একচুৱেলি আমি ইমান কম মানে আপোনাৰ যিটো বতাহজাক দেখিছে যি ধুমুহাজাক দেখিছে হয় ধুমুহাজাক আমি ইমান চাব পৰা নাই কাৰণ স্কুল যাওঁগৈ স্কুলৰ সময়ত স্কুলত থাকো বা মানে স্কুলত থকাৰ কাৰণে স্কুল ধুমুহা যাক দেখা নাই আমি আমি ধুমুহাজাক ইমান অনুভৱ কৰিব নোৱাৰো ব্যস্ততাৰ মাজত থাকো স্কুলত থাকে কাৰণে তেওঁ ধুমুহাজাক ইমান লক্ষ্য কৰা নাই বা ধুমুহাজাক ইমান দেখা নাই ইলেকশ্যন আহি আছে কি হ'ব এইবাৰ ইলেকশ্যন আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিকত বৰ্তমান তিনিমুখীয়া ইলেকশ্যন হৈছে আৰু হয়তো মান আমাৰ জনসাধাৰণে এইটো ভাল এটা সিদ্ধান্ত ল'ব পৰা নাই এতিয়া কাৰণ ইলেকশ্যনৰ যিটো প্ৰথম পৰ্যায়ত যিটো আমি সৰ্বানন্দ সোণোৱালক জয় কৰি পঠিয়াইছিলোঁ আৰু তাত গৈ দেখিলোঁ ধোঁৱা পাপৰ নিচিনা তেওঁ সচপচাই থাকিবলগীয়া হ'ল আৰু এই মুহূৰ্ততো লুইনজ্যোতিক এতিয়া যেতিয়া যিহেতু আমি এটা ভাল পদক্ষেপ লৈছোঁ আৰু এটা ভাল মানে সিদ্ধান্ত ল'ব পাৰিছোঁ যে লুৱজ্যোতিক যদি পঠিয়াব পাৰোঁ নিশ্চয় আমাৰ এটা পাৰ্লিয়ামেণ্টত হয়তো গৌৰৱ গগৈ নিচিনা মাত মাতিব পৰা এজন তৰ্জন ৰূপ গৰ্জন কৰি থাকিব পৰা এজন আমাৰ নেতা অকল এজন হ'লে নহ'ব আমাৰ নেতাৰ অসমত তেনেকুৱা আৰু দহজন নেতা এতিয়া তিনিজন নেতা হ'বগৈ যদি আমি পঠিয়াব পাৰোঁ তেতিয়াহ'লে আৰু সৰ্বানন্দ আৰু লুইনজ্যোতি সৰ্বানন্দ নহয় লুইনজ্যোতি আৰু গৌৰৱ গগৈ আৰু আমাৰ অখিল গগৈ যদি তিনিজনক যদি আমি জয় কৰি পঠিয়াব পাৰোঁ তেতিয়াহ'লে পাৰ্লিয়ামেণ্টত আটাইতকৈ শক্তিশালী হিচাপে নেতা হিচাপে মাত মাতিব পৰা তিনিজন ব্যক্তি প্ৰতিষ্ঠা হ'ব বৰ্তমান আৰু জনসাধাৰণে এইটো বুজি পোৱা প্ৰয়োজন আছে যে বৰ্তমান সময়ত আমি আজি আঠত্ৰিছ বছৰে আজি মই দেখি আহিছোঁ ইলেকশ্যনৰ বৰ্তমান যিটো ৰাজনীতি পৰিস্থিতি যিটো হৈছে ভ্ৰষ্টাচাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ লগতে আমি জড়িত হৈ আছোঁ বৰ্তমান বিহুৰ বতৰত আজি মূল্যবৃদ্ধিৰ ওপৰত বহুত তেনেকুৱা ধৰণৰ আমি সন্মুখীন হ'বলগীয়া হৈছে গতিকে এইবিলাক হ'ব নালাগে আমি সেইটো পুনৰ বৃত্তি আমাৰ অসমৰ ৰাইজে এটা ভাল সিদ্ধান্ত লওক আৰু সুবিধা পাইছে যাতে আমি সম্পূৰ্ণ চেঞ্জ কৰিব লাগে আৰু নিজে পৰিৱৰ্তন হ'ব লাগে আমি মানে এইবাৰ পৰিৱৰ্তন পৰিৱৰ্তন বিচাৰো নিশ্চয় আমি উঠি অহা প্ৰজন্মসকলে আমি পৰিৱৰ্তন বিচাৰোঁ আজি আঠত্ৰিশ বছৰে আমি নিজৰ ভৰিত নিজে নিজৰ থিয় হ'বলগীয়া হৈছে কোনো চৰকাৰৰ কোনো আজিলৈকে ফুটা তিল এটাও আমি পোৱা নাই ধন্যবাদ কি ক'ব এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত কি হ'ব বুলি ভাবে খেলা হ'বেই কি হ'ব না খেলাটো হ'বেই খেলাটো হ'ব কাৰণ ডিব্ৰুগড় সমষ্টিত তিনিজন প্ৰাৰ্থী আছে এফালে যদি চাওঁ লুইনজ্যোতি গগৈ আনফালে যদি চাওঁ কেন্দ্ৰীয় মন্ত্ৰী পাক কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কিয়নো এতিয়া সঠিককৈ আমি ক'ব নোৱাৰোঁ যিহেতু যাক যদি কওঁ ঊনৈছ বিছ ঊনৈছ বিছ ঠিক তেনেধৰণে হৈ আছে সঠিককৈ ক'ব নোৱাৰোঁ যে কোনফালে যাব কোনে শেষ হাঁহি মাৰিব সেয়া এতিয়া আমি অস্পষ্ট হৈ আছে অস্পষ্ট হৈ আছে অস্পষ্ট হৈ আছে এইবাৰ মানে খেলা হ'বেই এইবাৰ খেলা হব আৰু সেই খেলা হব সোমাম ইলে কি হ'ব ডিব্ৰুগড় হ'ব ৰাইজে যাক দিব এওঁ জিকিব সেইটোয়ে হ'ব মানে আপোনাৰ এফলীয়া নহয় একো বুজি পাইছে নেকি কিবা এটা আমিতো ৰাইজৰ আমি দোকানী মানে আমাৰ বহুত মানুহ আহে আমি চাওঁ সুধো কথা পাতো এতিয়া মানে এবাৰ এফলীয়া নহয় বস্তুটো মানে এইবাৰ যুদ্ধ হ'ব এইবাৰ মানে এখন ডাঙৰ যুদ্ধ হ'ব সেই যুদ্ধখনত কোন জয়ী হয় সেইটো কথা কিন্তু সময়তহে গম পোৱা যাব এগৰাকী বাইদেউ আছে বাইদেউ অকণমান আপোনাৰ ওচৰলৈ আহিছো ভিতৰতো দেখিলোঁ এতিয়া ইয়াত দেখিলোঁ ক'ত ঘৰ মই ইয়াত থাকো এইবাৰ ইলেকশ্যন আহি আছে কি হ'ব বুলি ভাবে মই ভাবো আমাক নিজস্ব স্বাৰ্থৰ ওপৰত উঠি পেলাই আমাক সঠিক এটা সঠিক এটা মানে আমাক সিদ্ধান্ত ল'ব লাগে আৰু আমাক দেশৰ সৈতে আমাক গোটেই কেৱল অসম বা এখন ষ্টেট হিচাপে নহয় গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ কথা চিন্তা কৰি আমাক ভোটটো দিব লাগে এইবাৰ পৰিৱৰ্তন বিচাৰিব নেকি বাৰু টিংখাংবাসে পৰিৱৰ্তন বিচাৰিব নেকি এইবাৰ পৰিৱৰ্তন নিশ্চয় ভাল সদায় যদি পৰিৱৰ্তনটো যদি ভাল পক্ষে হয় তেতিয়াহ'লে সদায় ভাল কিন্তু আমাক অকল পৰিৱৰ্তন আনিলেই নহ'ব পৰিৱৰ্তনটো সঠিক দিশত গৈছেনে নাই সেইটো চাব লাগিব কোন যোগ্য প্ৰাৰ্থী তেওঁকহে আমাক ভোট দিব লাগে মানে ইমান দিনে এই বিগত পাঁচ বছৰে শাসকীয় পক্ষৰ দিনত কিবা পৰিৱৰ্তন আপুনি বিশেষ পৰিৱৰ্তন দেখিছে দেখিছোঁ নিশ্চয় দেখিছোঁ আমাৰ আপুনি যদি ৰাস্তা পদূলিৰ কথা কয় ইমান ধুনীয়া ধুনীয়া ৰাস্তা হৈ গৈছে যিবিলাক ইমান খাল সলনি আছিলে বা সেইখিনি হৈছে আমাৰ যিটো ষ্টাডি যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইবিলাক ডেভেলপ হৈছে এডুকেশ্যনৰ ক্ষেত্ৰত ভাল কাম হৈছে

তাত মানে ধৰক আগৰ কংগ্ৰেছ চৰকাৰৰ দিনতকৈ মানে বিজেপি চৰকাৰৰ দিনত ধৰক উন্নতি হৈছে নাই হোৱা বুলি ক'ব নোৱাৰি যথেষ্ট হৈছে শিক্ষাৰ ক্ষেত্ৰত হওক চাকৰি ক্ষেত্ৰত হওক হয় আমি মানে নাই পোৱা সেইটো বেলেগ কথা কিন্তু যোগ্যতাজনে পাইছে সেইটো বেয়া বুলি ক'ব নোৱাৰোঁ কিন্তু অলপ মানে ধৰক বস্তু বাহনি অলপ দাম বাঢ়িছে মানে মূল্য মূল্য বৃদ্ধি যদি চৰকাৰে অকণমান এইটো মানে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে নিশ্চয় জনসাধাৰণে ভাল পাব এইবাৰ মূল্যবৃদ্ধি বিষয়টোকো চাই ৰাইজে বাৰু ভোট দিব নেকি

ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল